হাই, আশা কৰিছো আপোনালোক সকলো ভালে আছে। আজি আপোনালোকে এটা নতুন ব্লাইণ্ড ফল্ড চেলেঞ্জ দেখাবলৈ লৈছো। ভিডিওটো বহুত ইন্টাৰেষ্টিং হ'ব, আপোনালোকে মন দি শুনিব। আৰু ইয়াত কেইজনমান আছে চেলেঞ্জ ল'ব পৰা ষ্টুডেণ্ট হয়, ছুপাৰ ব্ৰেইন ট্ৰেইনিং লৈ আছে। আজি তেওঁলোকক আমি এটা ব্লাইণ্ড ফল্ড চেলেঞ্জ টেষ্ট কৰি চাম, আপোনালোকে চাব, বহুত ইণ্টাৰেষ্টিং হ'ব। আৰু ভিডিঅ'টো যদি ভাল পায় লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্রাইব কৰি ল'ব। আমাৰ এই চেনেলটোত এনেকুৱা ধৰণৰ বহুত ভিডিঅ' আপলোড হৈ আছে আৰু ৰেগুলাৰ কৰি আছোঁ। গতিকে আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো লাষ্টলৈকে চাব, স্কিপ নকৰাকৈ চাব, চাই ভাল পাব। এতিয়া আমাৰ ইয়াত তোমাৰ নাম কি, পৰিচয় কৰাই দিছোঁ? এতিয়া মই তোমালোকক এটা চেলেঞ্জ লওঁ, ৰেডি? Yes. মোৰ হাতত কি আছে? কাৰ্ডছ আছে। কি কাৰ্ডছ? প্লেইন কাৰ্ডছ, ঠিক আছে। মই প্ৰথমে তোমালোকক এটা এটা কাৰ্ডছ মই ৰেণ্ডমলি ওলাই পেলাই দিছোঁ। এইটো কি কাৰ্ডছ হয় তুমি চাই পেলাই কোৱাচোন। ঠিক আছে, ৰেড হাৰ্ট। তোমাক মই এটা কাৰ্ড দিছোঁ, এইটো কোৱাচোন। ঠিক আছে, অ'কে। তাৰপিছত তোমাক এটা দিছোঁ, এইটো কি কাৰ হয়? ডায়মণ্ড অফ কুইন, এক্সিলেণ্ট। এতিয়া তোমাৰ এটা নতুন চেলেঞ্জ হ'ব, এই কাৰ্ডখন মোৰ হাতত আছে হা, তোমাক মই ৰেণ্ডমলি কাৰ্ড চিলেক্ট কৰিবলৈ দিম, ইয়াত তুমি নিজে উলিয়াব লাগিব হা। তুমি তোমাক মই এটা কাৰ্ড উলিয়াব লাগে, বুজি পাইছানে? ৰেডি? তুমি ডায়মণ্ডৰ কুইন এটা উলিয়াই দিয়াচোন, ডায়মণ্ডৰ কুইন। ডায়মণ্ডৰ কুইন পাইছা? কুইন অফ ডায়মণ্ড, ঠিক আছে। তুমি এটা উলিয়াই দিয়া, পাৰিবা না? পাৰিবা, ৰেডি? তুমি তুমি এটা কাৰ উলিয়াই দিয়া, হাৰ্ট অফ টেক্কা, হাৰ্ট অফ টেক্কা, এছ এই লিখাটো, হাৰ্ট অফ টেক্কা।